নিশা যথেষ্টই হৈছে কিন্তু টোপনি অহা নাই গতিকে হাতত কবিতাৰ বহিখন আৰু কলমটো ল'লোঁ হোৱাই নোহোৱাই কেইটামান শব্দ সাঙুৰিছোঁ কবিতাৰ ৰূপ লৈছেনে নাই নাজানো তাকে আপোনালোকক শুনাবলৈ লৈছোঁ মোৰ কবিতাৰ শিৰোনাম মোৰ এটি কাহিনী আছে ধাৰত কিছু আশা আৰু ঋণত কিছু হেঁপাহ আছে একো নাথাকিব পাৰে মোৰ সঁচা কিন্তু মোৰ এটি কাহিনী আছে কিস্তিত কিছু সুখ আৰু বন্ধকত কিছু সপোন আছে একো নাথাকিব পাৰে মোৰ সঁচা কিন্তু মোৰ এটি কাহিনী আছে দুমুজাৰে মোৰ উঠা বহা আৰু আন্ধাৰেৰে মোৰ চিনাকি আছে একো নাথাকিব পাৰে মোৰ সঁচা কিন্তু মোৰ এটি কাহিনী আছে বুকুৰ বাহিৰে মৌনতা আৰু ভিতৰি বিশৃংখলতাৰ চিঞৰ আছে একো নাথাকিব পাৰে মোৰ সঁচা কিন্তু মোৰ এটি কাহিনী আছে ধন্যবাদ বন্ধুসকল সৰু কবিতা ইমানেই আছিলে কেনেকুৱা লাগিলে কমেণ্টত জনাব যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব যাতে আগলৈও আপোনাৰ মোৰ দেখা দেখি পুনৰ হয় বন্ধুসকল সদায় নিজৰ যত্ন ল'ব আজিলৈ আহিছোঁ নমস্কাৰ